নমস্কাৰ বন্ধুসকল, আমাৰ চেনেলৰ অইন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ বলিউড জগতৰ এটা নতুন খবৰ। বলিউড জগতত খিলাড়ী হিচাপে পৰিচিত অভিনেতা ছুপাৰষ্টাৰ অক্ষয় কুমাৰে বলিউডৰ সৰ্বোচ্চ আয়কৰ পৰিশোধকাৰী অভিনেতা হিচাপে পৰিগণিত হৈছে। বলিউডৰ আটাইতকৈ বেছি আয়কৰ পৰিশোধ কৰা শিল্পী হিচাপে অক্ষয় কুমাৰলৈ শেহতীয়াকৈ আয়কৰ বিভাগে প্ৰেৰণ কৰিছে এখন সন্মান পত্ৰ। অভিনেতাগৰাকী এইদৰে সন্মান লাভ কৰা এয়াই প্ৰথম নহয়। বিগত 5 বছৰ ধৰি সৰ্বোচ্চ আয়কৰ পৰিশোধকাৰী শিল্পীৰ তালিকাত অক্ষয় কুমাৰৰ নাম অন্তৰ্ভুক্ত হৈ আহিছে। শেহতীয়া খবৰ মতে বৰ্তমান অভিনেতাগৰাকীৰ বেংকত থকা টকাৰ পৰিমাণ 2,591 কোটি বুলি জানিব পৰা গৈছে। এখন ছবিৰ নামত তেওঁ গড়ে পাৰিশ্ৰমিক 135 কোটি টকা বুলি জানিব পৰা গৈছে। তেওঁ মাহিলী উপাৰ্জন হ'ল 50 কোটি টকা। বলিউডৰ জনপ্ৰিয় এই অভিনেতাজনৰ প্ৰকৃত নাম হৈছে ৰাজীৱ হৰি ওম ভাটিয়া। গতিকে বন্ধুসকল, আজি ভিডিঅ'ত দিয়া খবৰটো আছিল ইমানে। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। যদি আপুনি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।